নমস্কাৰ বন্ধুসকল আপোনালোকক পুনৰবাৰ আমাৰ Edustation Unacademic চেনেললৈ স্বাগতম জনাইছো আৰু আজি আমি ADRE গ্ৰেড 3 গ্ৰেড 4 ৰ লগতে আদাৰ কম্পিটিটিভ এক্সামৰ কাৰণে কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চন আনসাৰ ডিসকাশন কৰিম আৰু ইয়াৰ আগৰ ভিডিওটো আমি সেবা বৰ্ডৰ আন্ডাৰৰ সোশিয়াল সায়েন্সৰ ইম্পৰ্টেন্ট কোৱেশ্চনছ কিনি ডিসকাশন কৰিছিল আপোনালোকে চাব ভিডিও বিলাকত আছে আৰু ইয়াৰ পৰৱৰ্তী ভিডিও বিলাকতো আমি ইম্পৰ্টেন্ট কোৱেশ্চনছ কিনি লৈ আহিম সোশিয়াল সায়েন্সৰ যিমান বিলাক ইম্পৰ্টেন্ট কোৱেশ্চনছ আছে সেবা বৰ্ডৰ আন্ডাৰৰ আৰু আজিৰ ভিডিওটো আমি কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চনছ ডিসকাশন কৰিম গতিকে আপোনালোকে ভিডিওটো চাই থাকক ইয়াত প্ৰথম প্ৰশ্নটো কৈছে Who was the founder of the Mauryan Empire? Maurya সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন? Option 1 Ashoka, Option 2 Chandragupta Maurya, Option 3 Bindusara, and Option 4 Kautilya. তো এর কারেক্ট আনসারটো হ'ব Option 2 Chandragupta Maurya. Chandragupta Maurya was the founder of the Mauryan Empire. তো এই এম্পায়াৰখিনি খুব বেছি আহি থাকে আমাৰ এক্সাম বিলাকত গতিকে এম্পায়াৰ ফাউণ্ডাৰ বা লাষ্ট যিজন ৰুলাৰ থাকে এইবিলাক চোৱাটো খুব বেছি ইম্পৰ্টেণ্ট হয় গতিকে মৌৰ্য সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা আছিল চন্দ্ৰগুপ্ত মৌৰ্য আৰু অশোকা আছিল ইয়াৰ গ্ৰেটেষ্ট কিং আছিল মৌৰ্য ডাইনেষ্টি তাৰপিছতে কৌটিল্য আছিল চন্দ্ৰগুপ্ত মৌৰ্যৰ পৰামৰ্শদাতা এডভাইজাৰ তো ইয়াৰ কাৰেক্ট আনসাৰ হ'ব অপশ্যন 2 চন্দ্ৰগুপ্ত মৌৰ্য নেক্সট কোৱেশ্চনটো যাওঁ Question number 2 thudise Who was the famous advisor and mentor of the Chandragupta Maurya? Chandraguptar Mauryaৰ পৰামৰ্শদাতা কোন আছিল এডভাইজাৰ কোন আছিল অপশ্যন এ অশোকা অপশ্যন বি বিন্দুহাৰা অপশ্যন সি কৌটিল্য এণ্ড অপশ্যন ডি আলেকজাণ্ডাৰ তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব কৌটিল্য কৌটিল্য আছিল চন্দ্ৰগুপ্ত মৌৰ্যৰ পৰামৰ্শদাতা এডভাইজাৰ আছিল কৌটিল্য ইয়াৰ আন এটা নাম আছে খুদে কৌটিল্যৰ আন এটা নাম হৈছে চাণক্য আৰু তেওঁ অৰ্থশাস্ত্ৰ লিখিছিলে কৌটিল্য অৰ্থশাস্ত্ৰ লিখিছিলে আৰু সেই অৰ্থশাস্ত্ৰখন হৈছে দ্য বেষ্ট সোৰ্সেছ অফ মৌৰ্যন ডাইনেষ্টি মানে মৌৰ্য সাম্ৰাজ্যৰ আটাইতকৈ বিখ্যাত উল্লেখযোগ্য উৎসটোৱে হৈছে কৌটিল্যৰ অৰ্থশাস্ত্ৰ যাৰ পৰা আমি মৌৰ্য সাম্ৰাজ্যৰ বিষয়ে জানিব পাৰো তো কাৰেক্ট আনসাৰটো হ'ব অপশ্যন 3 কৌটিল্য নেক্সট কোৱেশ্চনটো যাওঁ কোৱেশ্চন নম্বৰ 3 What was the another name of Kautilya? Kautilyaৰ আন এটা নাম কি Option A Chanakya, Option B Ashoka, Option C Megasthenes and Option D Bindusara. তো কারেক্ট আনসারটো হ'ব Option A Chanakya. কৌটিল্যৰ আন এটা নাম হৈছে চাণক্য তেওঁক চাণক্য বুলিও কোৱা হয় তেওঁ এডভাইজাৰ আছিল চন্দ্ৰগুপ্ত মৌৰ্যৰ আৰু তেওঁৰ কিতাপৰ নাম আছিল অৰ্থশাস্ত্ৰ নেক্সট কোৱেশ্চনটো যাওঁ কোৱেশ্চন নম্বৰ 4 4 নম্বৰ প্ৰশ্নটো সুধিছে Which famous book was written by Kautilya? কৌটিল্যই লিখা বিখ্যাত গ্ৰন্থখনৰ নাম কি অপশ্যন এ অৰ্থশাস্ত্ৰ অপশ্যন বি মহাভাৰত অপশ্যন সি ৰামায়ণ আৰু অপশ্যন ডি বেদ তো ইয়াৰ কারেক্ট আনসারটো হ'ব অপশ্যন 1 অৰ্থশাস্ত্ৰখনৰ লিখক হৈছে কৌটিল্য য'ত মৌৰ্য সাম্ৰাজ্যৰ সম্পূৰ্ণ বিৱৰণ পোৱা যায় মানে অৰ্থশাস্ত্ৰখনত মৌৰ্য সাম্ৰাজ্যৰ পলিটিক্স সোসাইটি ইকনমি গোটেইখিনি তথ্য পোৱা যায় গতিকে এই কিতাপখন মানে একদম পুৰা মূল উৎসৰ মেইন সোৰ্সেছ অফ মৌৰ্যন পিৰিয়ড মানে মৌৰ্য সাম্ৰাজ্যৰ বা মৌৰ্য যুগৰ মেইন যেটো উৎস হৈছে হেতু উৎসটোৱে হৈছে অৰ্থশাস্ত্ৰ আৰু লিখিছে কৌটিল্য তো কৌটিল্য আছিল চন্দ্ৰগুপ্ত মৌৰ্যৰ এডভাইজাৰ তো কারেক্ট আনসারটো হৈছে অপশ্যন 1 অৰ্থশাস্ত্ৰ নেক্সট কোৱেশ্চনটো যাওঁ কোৱেশ্চন নম্বৰ 5 টো সুধিছে Who succeeded the Chandragupta Maurya as the ruler of Mauryan Empire? চন্দ্ৰগুপ্ত মৌৰ্যৰ পিছত মৌৰ্য সাম্ৰাজ্যৰ শাসক কোন আছিল অপশ্যন এ আছে অশোকা অপশ্যন বি বিন্দুহাৰা অপশ্যন সি কৌটিল্য এণ্ড অপশ্যন ডি সেলুকাছ নিকেটৰ সো কারেক্ট আনসাৰ হ'ব অপশ্যন 2 বিন্দুহাৰা চন্দ্ৰগুপ্ত মৌৰ্যৰ পুত্ৰৰ নাম আছিল বিন্দুহাৰা চন্দ্ৰগুপ্তৰ পুত্ৰ আছিল আৰু চন্দ্ৰগুপ্ত মৌৰ্যৰ মৃত্যুৰ পিছত বিন্দুহাৰা আছিল বিন্দুহাৰাৰ পিছত আছিল অশোক আৰু কৌটিল্য আছিল তেওঁলোকৰ চন্দ্ৰগুপ্ত মৌৰ্যৰ এডভাইজাৰ ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপশ্যন 2 বিন্দুহাৰা মানে যেতিয়া চন্দ্ৰগুপ্ত মানে চাণক্য বা কৌটিল্যই মানে চন্দ্ৰগুপ্ত মৌৰ্যক খাদ্যত মানে অলপ বিষ মিলাই দিছিলে যাতে তেওঁ বিষটো সহ্য কৰিব পৰা হৈ যায় আৰু সেই বিষটোৱে তেওঁৰ গৰ্ভৱতী পত্নী চন্দ্ৰগুপ্ত মৌৰ্যৰ পত্নীয়ে মানে বিষ পান কৰি পালে গতিকে তেওঁৰ মৃত্যু হৈ গ'ল আৰু সেই বিষখিনি এই চন্দ্ৰগুপ্তৰ পুত্ৰৰ মানে মূৰত এটা বিন্দু হৈ আহিলে গতিকে তেওঁৰ নাম আছিল বিন্দুহাৰা তো কাৰেক্ট আনসাৰটো হ'ব অপশ্যন 2 বিন্দুহাৰা নেক্সট কোৱেশ্চনটো যাওঁ সো ইয়াতে এটা এনাউন্সমেন্ট আছিল আপোনালোকে যদি ADRE কাৰণে যদি আমাৰ ৰেকৰ্ডেড ভিডিওজ বিচাৰে মক টেষ্ট লাগে ই-বুকস নোটস বা কোৱেশ্চন বেংক আপোনালোকক যদি লাগে তেতিয়াহ'লে আপোনালোকে এভেইলেবল আছে আপোনালোকে পাব আপোনালোকে এটা কাম কৰিব পাৰে প্লে ষ্ট'ৰলৈ গৈ পেলাই এডুষ্টেশ্যন এপটো ডাউনলোড কৰি ল'ব পাৰে তাতে আপোনালোকে এইখিনি পাই যাব আমাৰ যিমানখিনি মানে আমাৰ আমি এতিয়া যিমানখিনি ইম্পৰ্টেণ্ট কুৱেশ্যনছ ডিছকাশ্যন কৰি আছোঁ অকল ছ'চিয়েল চায়েন্স বুলি নহয় দেই বেলেগ যিমানখিনি ছাবজেক্ট আছে আপডেটেড চিলেবাছৰ ওপৰত বেছড কৰি যিখিনি ছাবজেক্ট এড কৰিছে মানে ADRE এক্সামৰ কাৰণে সেই গোটেইখিনি ছাবজেক্টৰ ওপৰত যিমানখিনি ৰেকৰ্ডেড ভিডিঅ'ছ লাগে মক টেষ্ট লাগে ই-বুকস নোটছ লাগে কুৱেশ্চন বেংক লাগে আপোনালোকে গোটেইখিনিয়ে পাব আপোনালোকে এডুষ্টেশ্যন এপটো ডাউনলোড কৰি লওক প্লে ষ্ট'ৰৰ পৰা আৰু যদি আপোনালোকৰ তাত কিবা অসুবিধা আছে তেতিয়াহ'লে স্ক্ৰীনত যিটো নাম্বাৰ দিয়া আছে আপোনালোকে সেই নাম্বাৰটোত এবাৰ কণ্টেক্ট কৰিব পাৰে তেতিয়া আপোনালোকে পাই যাব যিহেতু এক্সাম পালেহিয়ে গতিকে আপোনালোকে সোনকালে কৰক আৰু লগতে যদি আপোনালোকে কেৱল মক টেষ্টটোহে দি চাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এইটো কৰিব পাৰে
মক টেষ্ট ডেইলি মক টেষ্ট হৈ আছে আমাৰ গতিকে আপোনালোকে তাত কৰি চাব পাৰে আৰু জিকে ছ'চিয়েল চায়েন্স ইংলিছ মেথছ ৰিজনিঙৰ যিমানখিনি মক টেষ্টৰ চিৰিজ আছে আপোনালোকে তাত পাব গতিকে আপোনালোকে এডুষ্টেশ্যন এপটো ডাউনলোড কৰক আৰু যদি বিশেষ অসুবিধা হৈছে আপোনাৰ স্ক্ৰীনত যিটো নাম্বাৰ দি আছে সেই নাম্বাৰটো কণ্টেক্ট কৰক আমাৰ ডেইলি মক টেষ্টৰ চিৰিজ দি থকা হৈছে আপোনালোকে আৰামছে ল'ব পাৰে যিখিনি আপোনালোকে বিচাৰে জিকে লাগে ছ'চিয়েল চায়েন্স লাগে ইংলিছ মেথছ এণ্ড ৰিজনিং যি লাগে আপোনালোকে তাতে পাব পাৰে যিহেতু এক্সাম পালেহি গতিকে আপোনালোকে সোনকালে কৰক গতিকে আমি এতিয়া ইয়াৰ নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 6 সুধিছে হুইচ বেটেল লেড টু অশোকাছ কনভাৰ্চন টু বুদ্ধিজিম কোনখন যুদ্ধৰ পাছত অশোকে বুদ্ধ ধৰ্ম গ্ৰহণ কৰিছিলে অপশ্যন এত আছে বেটেল অফ পানিপত অপশ্যন বিত আছে বেটেল অফ পলাশী যুদ্ধ অপশ্যন চি বেটেল অফ কলিংগ যুদ্ধ আৰু অপশ্যন ডিত আছে বেটেল অফ হাইদ্যবাস মানে হাইদ্যবাসৰ যুদ্ধ তো ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন 3 বেটেল অফ কলিংগ যুদ্ধৰ পিছত মানে অশোকে বুদ্ধ ধৰ্ম গ্ৰহণ কৰিলে আৰু কোৱা হয় যে কলিংগ জয় কৰোঁতে তেওঁ মানে প্ৰায় 1 লাখ মান মানুহৰ প্ৰাণ লৈছিলে যাৰ কাৰণে তেওঁ মৰ্মাহত হৈ পেলাই পিছত মানে তেওঁ অহিংসা নীতি ল'লে আৰু লগতে বুদ্ধ ধৰ্ম গ্ৰহণ কৰিলে আৰু পিছত তেওঁ বুদ্ধ ধৰ্ম প্ৰচাৰ আৰু প্ৰসাৰো কৰিছিলে তো কাৰেক্ট আনচাৰ হ'ব বেটেল অফ কলিংগ নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 7 7 নম্বৰ প্ৰশ্নটো সুধিছে হোৱাট ৱাজ দ্য কেপিটেল অফ দ্য মৌৰিয়ান এম্পায়াৰ মৌৰ্য সাম্ৰাজ্যৰ ৰাজধানী চহৰ কোনখন আছিলে এটা অপশ্যন এত আছে পাটলিপুত্ৰ অপশ্যন বি তক্ষশিলা অপশ্যন চি ৰাজগৃহ এণ্ড অপশ্যন ডি উজ্জয়িন তো কাৰেক্ট আনচাৰটো হ'ব অপশ্যন 1 পাটলিপুত্ৰ মৌৰ্য সাম্ৰাজ্যৰ ৰাজধানী চহৰখন আছিলে পাটলিপুত্ৰ গতিকে ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন 1 নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 8 8 নম্বৰ প্ৰশ্নতে সুধিছে হু ৱাজ দ্য গ্ৰীক এম্বাছেডৰ এট দ্য মৌৰিয়ান কোৰ্ট মৌৰ্য দৰবাৰত কোনজন গ্ৰীকৰ ৰাজদূত আহিছিল মেগাস্থেনিছ অপশ্যন বিত আছে সেলুকাছ নিকেটৰ অপশ্যন চিত আছে আলেকজেণ্ডাৰ এণ্ড অপশ্যন 4ত আছে হিৰডটাছ তো কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ মেগাস্থেনিছ আৰু মেগাস্থেনিছ যে আহিছিলে তেওঁৰ এখন বিখ্যাত কিতাপ আছিলে তেওঁ ইণ্ডিয়াক লৈ পিনে লিখা বিখ্যাত কিতাপখনৰ নাম আছিলে ইণ্ডিকা মেগাস্থেনিছৰ ইণ্ডিকা সেইখনো এখন খুব মানে ভাল গ্ৰন্থ বা চ'ৰ্চেছ হয় মৌৰিয়ান ডাইনেষ্টিৰ ওপৰত মানে গতিকে ইয়াৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন 1 মেগাস্থেনিছ আৰু মেগাস্থেনিছৰ কিতাপখনৰ নাম আছিলে ইণ্ডিকা আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 9 হুইচ ফেমাছ বুক ডিড মেগাস্থেনিছ ৰাইট মেগাস্থেনিছে কোনখন বিখ্যাত গ্ৰন্থ লিখিছিলে এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় দেই এইটো আহিয়ে থাকে অপশ্যন এ ইণ্ডিকা অপশ্যন বি অৰ্থশাস্ত্ৰ অপশ্যন চি হিৰৎচৰিত এণ্ড অপশ্যন 4 পেৰিপ্লাছ তো ইয়াৰ কাৰেক্ট আনচাৰ হ'ব ইণ্ডিকা মেগাস্থেনিছৰ ইণ্ডিকা তেওঁ চন্দ্ৰগুপ্ত মৌৰ্য মানে মৌৰিয়ান ডাইনেষ্টিলৈ তেওঁ আহিছিলে লগতে তেওঁ আহোঁতে তেওঁ ইণ্ডিকাখন লিখিছিলে য'ত মৌৰিয়ান ডাইনেষ্টিৰ লগতে ইণ্ডিয়াৰো বিৱৰণ আছিলে তো কাৰেক্ট আনচাৰটো হ'ব ইণ্ডিকা গতিকে এইটো মনত থ'ব দেই এই কুৱেশ্যনটো খুব আহি থাকে মেগাস্থেনিছৰ কিতাপখনৰ নাম বা ইণ্ডিকাৰ ৰাইটাৰজন কোন এনেকৈ কুৱেশ্যন আহে গতিকে ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ ইণ্ডিকা নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 10 হোৱাট ইজ দ্য নেম অফ দ্য পিলাৰ ইনস্ক্ৰিপশ্যন বাই অশোকা অশোকৰ যিখন স্তম্ভ শিলালিপি আছিলে তাৰ নামটো কি আছিলে অপশ্যন এ দিছে ইডিক্স শিলালেখ অপশ্যন 2ত আছে মেনুস্ক্ৰিপ্ট বা পাণ্ডুলিপি অপশ্যন চিত আছে টেবলেটছ বা শিলালেখ আৰু অপশ্যন 4ত আছে ক্ৰনিকেলছ বা বুৰঞ্জী তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব ইডিক্স শিলালেখ অশোকৰ যিমানখিনি শিলা স্তম্ভলিপি আছিলে সেইখিনি ইডিক্স বুলি কোৱা হয় ৰক ইডিক্স বুলি কোৱা হয় আৰু এইবিলাকত আছিলে মাস্কিট আছিলে আটাইতকৈ বেছিকৈ তাৰপিছতে আৰু বিভিন্ন ধৰণৰ ঠাইত মানে অশোকৰ শিলালিপি পোৱা গৈছিলে কিন্তু মাস্কিট প্ৰথম পোৱা গৈছিলে আৰু বেছিকৈ পোৱা গৈছিলে তো কাৰেক্ট আনচাৰটো হ'ব ইডিক্স ৰক ইডিক্স নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 11 হোৱাট ৱাজ দ্য পাৰ্পজ অফ অশোকাছ ধৰ্ম অশোকৰ ধৰ্মৰ মানে উদ্দেশ্য কি আছিলে এটা অপশ্যন এত আছে ট্ৰেড এক্সপানশ্যন বাণিজ্য সম্প্ৰসাৰণ অপশ্যন 2ত আছিলে মৰেল এণ্ড এথিকেল কণ্ডাক্ট নৈতিক আৰু নৈতিক আচৰণ অপশ্যন 3ত আছিলে চাইণ্টিফিক ৰিচাৰ্চ বৈজ্ঞানিক গৱেষণা অপশ্যন 4ত আছিলে মিলিটাৰী কনকুৱেষ্ট তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন 2 মৰেল এণ্ড এথিকেল কণ্ডাক্ট তেওঁ যে ধৰ্ম লৈছিলে অশোকান ধৰ্ম বুলি যিটো আছিলে তেওঁ বুদ্ধ ধৰ্ম লৈছিলে য'ত অহিংসাক পূৰা ফ'ল' কৰা হৈছিলে অহিংসা নীতিক লোৱা হৈছিলে আৰু তেওঁৰ যিটো মূল উদ্দেশ্য আছিলে ধৰ্মটো লোৱাৰ সেই ধৰ্মটোৰ তেওঁ অশোকৰ যিটো ধৰ্ম সেই ধৰ্মটোৰ উদ্দেশ্য আছিলে নৈতিক আৰু নৈতিক আচৰণ মৰেল এণ্ড ইথিকেল কণ্ডাক্ট কাৰেক্ট আনচাৰটো হ'ব অপশ্যন 2 নেক্সট কুৱেশ্যনটোলৈ যাওঁ আমি কুৱেশ্যন নম্বৰ 12 সুধিছে হুইচ এনিমেল ইজ ডিপিক্টেড অন দ্য কেপিটেল অফ অশোকা এইটো কুৱেশ্যনো খুব বেছি ইম্পৰ্টেণ্ট হয় দেই এইটো আহি থাকে কোনটো জন্তু অশোকৰ ৰাজধানীত খোদিত কৰা হৈছিলে অপশ্যন এ লায়ন সিংহ অপশ্যন বি টাইগাৰ বাঘ অপশ্যন চি এলিফেণ্ট বা হাতী অপশ্যন ডি হৰ্চ ঘোঁৰা তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব লায়ন মানে সিংহ ডিপিক্টেড কৰা হৈছিলে মানে খোদিত কৰা হৈছিলে কোনটো জন্তু সিংহটো গতিকে অশোক স্তম্ভটোৰ কথা কৈছে মানে যিটো সিংহ ন তো সেইকাৰণে ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন 1 সিংহ অশোকৰ যিটো ৰাজধানী চহৰ আছিলে তাত খোদিত কৰা জন্তুবিধ আছিলে সিংহ তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন 1 নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 13 নম্বৰ কুৱেশ্যনটো সুধিছে হোৱাট ইজ দ্য এমব্লেম অফ ৰিপাব্লিক অফ ইণ্ডিয়া ডিৰাইভড ফ্ৰম কিহৰ পৰা ভাৰতৰ গণৰাজ্যৰ প্ৰতীকটো লোৱা হৈছিলে অপশ্যন এ দ্য মৌৰিয়ান চিল অপশ্যন বি দ্য লায়ন কেপিটেল অফ অশোকা অশোকৰ সিংহ ৰাজধানী অপশ্যন চি দ্য পিকক থ্ৰন ময়ূৰ সিংহাসন এণ্ড অপশ্যন ডি দ্য কোহিনুৰ ডায়মণ্ড কোহিনুৰ হীৰা
এৰ কাৰেক্ট আনসাৰ হ'ব অপশন 2 দ্য লায়ন ক্যাপিটেল অফ অশোকা আমাৰ ভাৰতৰ যেটো গণৰাজ্যৰ প্ৰতীক হে প্ৰতীকটো কৰ পৰা লোৱা হৈছিল অশোকৰ সিংহৰ ৰাজধানী মানে যেটো তেওঁৰ সিংহটো যেটো তেওঁৰ ৰাজধানী ডিপিক্টেড কৰিছিল ন হে ডিপিক্টেড হে সিংহটোৰ পৰা লোৱা হৈছিল গতিকে কাৰেক্ট আনসাৰটো হ'ব দ্য লায়ন ক্যাপিটেল অফ অশোকা অশোকৰ সিংহৰ ৰাজধানী তো কাৰেক্ট আনসাৰ হ'ব অপশন 2 নেক্সট কোৱেশ্চন টু যাও আমি কোৱেশ্চন নম্বৰ 14 14 নম্বৰ কোৱেশ্চনটো সুধিছে which Mauryan rulers region marked the peak of the empire কোনজন মৌৰ্য শাসকৰ ৰাজত্বকালত সাম্ৰাজ্য শিখৰত উপনীত হৈছিল অপশন এ চন্দ্ৰগুপ্ত মৌৰ্য অপশন 2 অশোকা অপশন 3 বিন্দুসাৰ এণ্ড অপশন 4 বিম্বিসাৰা তো কাৰেক্ট আনসাৰ হ'ব অপশন 2 অশোকা অশোকৰ দিনত মৌৰ্য সাম্ৰাজ্য মানে একদম পুৰা শিখৰত উপনীত হৈছিল মানে একদম মাৰ্কড ইন দা হাইয়েষ্ট পিক অফ দা এম্পায়াৰ মানে একদম পুৰা হেৰি হৈ গৈছিল মানে বহুত ডাঙৰলৈকে প্ৰসাৰিত হৈ গৈছিল অশোকে বহুত যুদ্ধ জয় কৰিছিল গতিকে বহুত নতুন নতুন ঠাই সাম্ৰাজ্য অন্তৰ্ভুক্ত কৰিছিল লগতে মানে তেওঁ আৰ্ট এণ্ড কালচাৰো প্ৰচাৰ কৰিছিল তাৰ পিছত তেওঁ বুদ্ধ ধৰ্ম প্ৰচাৰ কৰিবলৈ লাগি গ'ল কলিংগ তেওঁ জয় কৰিছিল তো কাৰেক্ট আনসাৰ হ'ব অপশন 2 অশোকা তেওঁ গ্ৰেটেষ্ট কিং আছিল মৌৰ্য সাম্ৰাজ্যৰ আৰু তেওঁৰ দিনতে সাম্ৰাজ্য একেবাৰে উচ্চ শিখৰত উপনীত হৈছিল তো কাৰেক্ট আনসাৰ হ'ব অপশন 2 নেক্সট কোৱেশ্চন টু যাও আমি কোৱেশ্চন নম্বৰ 15 15 নম্বৰ প্ৰশ্নটো সুধিছে where did Ashoka send his son and daughter as missionaries মানে তেওঁৰ অশোকে পুত্ৰ কন্যাক মিছনাৰী হিচাপে কোলে পঠিয়াইছিল বুদ্ধ ধৰ্ম প্ৰচাৰ কৰিবলৈ পঠিয়াইছিল মিছনাৰী হিচাপে তো কোলে পঠিয়াইছিল সুধিছে অপশন এ চাইনা বা চীন অপশন 2 শ্ৰীলংকা অপশন 3 গ্ৰীচ এণ্ড অপশন 4 ইণ্ডোনেছিয়া তো কাৰেক্ট আনসাৰ হ'ব অপশন 2 শ্ৰীলংকা তেওঁ শ্ৰীলংকালৈ পঠিয়াইছিল তেওঁৰ ল'ৰাটো আৰু ছোৱালীজনীক তেওঁ বুদ্ধ ধৰ্ম প্ৰচাৰ কৰিবৰ কাৰণে মানে শ্ৰীলংকালৈ পঠিয়াইছিল বুদ্ধ ধৰ্মৰ প্ৰচাৰ কৰিব এজ এ মিছনাৰীজ হিচাপে আমি মিছনাৰী হিচাপে শ্ৰীলংকালৈ পঠিয়াইছিল তো কাৰেক্ট আনসাৰ হ'ব অপশন 2 শ্ৰীলংকা নেক্সট কোৱেশ্চন টু যাও কোৱেশ্চন নম্বৰ 16 সুধিছে 18 সুধিছে হোৱাট ৱাজ দ্য অফিচিয়েল লেংগুৱেজ অফ দ্য মৌৰ্যান এডমিনিষ্ট্ৰেশ্যন মানে মৌৰ্য প্ৰশাসন ব্যৱস্থাৰ প্ৰশাসনিক ভাষা কি আছিল অপশন এ প্ৰাকৃত অপশন বি সংস্কৃত চিট আছিল পালি নে তামিল তো কাৰেক্ট আনসাৰ হ'ব অপশন 1 প্ৰাকৃত ভাষা আছিল মৌৰ্য শাসন বা প্ৰশাসন ব্যৱস্থাৰ যেটো প্ৰশাসনিক ভাষা অফিচিয়েল যেটো লেংগুৱেজ থাকে ন সেই লেংগুৱেজ আছিল মৌৰ্যান এডমিনিষ্ট্ৰেশ্যনৰ প্ৰাকৃত ভাষাতে তেওঁলোকৰ যিমানবিলাক মানে অফিচিয়েল কাম কাজ হৈছিল এইবিলাক বা কিবা কিবি তেওঁলোক খুদিত কৰিছিল এডিক্স বনাইছিল গোটেইবিলাক কিহত কৰিছিল প্ৰাকৃতত কৰিছিল তো কাৰেক্ট আনসাৰ হ'ব তেওঁলোকৰ যেটো মানে প্ৰশাসন ব্যৱস্থাৰ যেটো প্ৰশাসনিক ভাষা আছিল বা অফিচিয়েল লেংগুৱেজ সেইটো হ'ব প্ৰাকৃত তো কাৰেক্ট আনসাৰ হ'ব অপশন 1 প্ৰাকৃত আমি নেক্সট কোৱেশ্চন টলে যাও কোৱেশ্চন নম্বৰ 17 সুধিছে which was the southernmost part of the Mauryan empire মৌৰ্য সাম্ৰাজ্যৰ আটাইতকৈ দক্ষিণ অংশ কোনটো আছিল অপশন এ তামিলনাডু অপশন 2 আছিল কৰ্ণাটক অপশন 3 আছিল কেৰালা অপশন 4 আছিল অন্ধ্ৰ প্ৰদেশ তো কাৰেক্ট আনসাৰ হ'ব তামিলনাডু তেওঁলোকৰ সাম্ৰাজ্যৰ একেবাৰে দক্ষিণতম অংশটো আছিল তাৰমানে মৌৰ্য সাম্ৰাজ্য ইমানে ডাঙৰ আছিল যিখন নৰ্থৰ পৰা গৈ পেলাই একেবাৰে সাউথৰ যেটো তামিলনাডু তালৈকে তেওঁলোকৰ সাম্ৰাজ্য বিস্তৃত আছিল গতিকে ইয়াৰ পৰা অনুমান কৰিব পৰা যায় যে মৌৰ্য সাম্ৰাজ্য কিমান ডাঙৰ আছিল বা কিমান বিশাল এখন সাম্ৰাজ্য আছিল আৰু এই সাম্ৰাজ্যখনৰ এটা কোৱেশ্চনটো ইয়াৰ আগতে আহিছিল যে মৌৰ্য সাম্ৰাজ্যৰ মানে কাৰ দিনত আটাইতকৈ বেছি চৰম উৎকৰ্ষ সাধন হৈছিল এইটো হৈছিল অশোকৰ দিনত তো ইয়াৰ কাৰেক্ট আনসাৰটো আহিলে মৌৰ্য সাম্ৰাজ্যৰ আটাইতকৈ দক্ষিণ অংশটো তামিলনাডু মৌৰ্য সাম্ৰাজ্যৰ যেটো দক্ষিণ অংশ য'ৰলৈকে মানে দক্ষিণ ফালে মৌৰ্য সাম্ৰাজ্য আছিল কলৈকে আছিল তামিলনাডুলৈকে আছিল নেক্সট কোৱেশ্চনলৈ যাওঁ কোৱেশ্চন নম্বৰ 18 সুধিছে হু ৱাজ দ্য লাষ্ট ৰুলাৰ অফ মৌৰ্যান এম্পায়াৰ মৌৰ্য সাম্ৰাজ্যৰ শেষৰ শাসক কোন আছিল অপশন এ অশোকা অপশন 2 আছে বিন্দুসাৰ অপশন 3 আছে চন্দ্ৰগুপ্ত মৌৰ্য অপশন 4 আছে বৃহদাৰ্থ তো কাৰেক্ট আনসাৰটো হ'ব বৃহদাৰ্থ আছিল মানে মৌৰ্য সাম্ৰাজ্যৰ একদম শেষৰ যায় তিনিটা খুব বেছি ইম্পৰ্টেন্ট হয় ফাউণ্ডাৰ চন্দ্ৰগুপ্ত মৌৰ্য ৱাজ দ্য ফাউণ্ডাৰ অফ মৌৰ্যান ডাইনেষ্টি বেষ্ট ৰুলাৰ বুলি যদি কওঁ গ্ৰেটেষ্ট ৰুলাৰ অশোকা এণ্ড দেন দ্য লাষ্ট কিং অল দ্য লাষ্ট ৰুলাৰ অফ দ্য মৌৰ্যান এম্পায়াৰ ইজ বৃহদাৰ্থ এই তিনিটা কোৱেশ্চনে আপোনালোকে মনত থ'ব লাগিব এই তিনিটা ভিতৰত এটা আহে মানে এক্সামত গতিকে কাৰেক্ট আনসাৰ হ'ব অপশন 4 বৃহদাৰ্থ এণ্ড নেক্সট কোৱেশ্চনলৈ যাওঁ আমি কোৱেশ্চন নম্বৰ 19 সুধিছে হোৱাট ইজ দ্য নেম অফ দ্য কাউন্সিল অফ মিনিষ্টাৰ্ছ ইন দ্য মৌৰ্যান এম্পায়াৰ মৌৰ্য সাম্ৰাজ্যৰ যিখন মন্ত্ৰী পৰিষদ আছিলে তাৰ নাম কি আছিল অপশন এ সভা অপশন বি পৰিষদ বা পৰিষদ অপশন চি মন্ত্ৰী পৰিষদ এণ্ড অপশন 4 ৰাজ্যসভা ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপশন 3 মন্ত্ৰী পৰিষদ মৌৰ্য সাম্ৰাজ্যত ৰজাক পৰামৰ্শ দিবৰ কাৰণে ৰজাৰ কাম কাজবিলাক ভগাই ল'বৰ কাৰণে এখন মন্ত্ৰী পৰিষদ মানে তেওঁলোকে গঠন কৰি লৈছিলে এই কাউন্সিল অফ মিনিষ্টাৰ্ছ বুলি তেওঁ এখন গঠন কৰিছিলে যিখনক মন্ত্ৰী পৰিষদ নামেৰে জনাজাত বিভিন্ন ধৰণৰ মন্ত্ৰীসকল আছে যেনেকৈ হানিথাতা সমাহৰ্তা তেনেকৈ তেওঁলোকৰ বিভিন্ন দিশ চোৱা চিতা কৰিবৰ কাৰণে ভিন্নজন মন্ত্ৰী আছিলে আৰু সেই মন্ত্ৰী যিটো কাউন্সিল অফ মিনিষ্টাৰ্ছ সেইটো কি বুলি জনা গৈছিলে মন্ত্ৰী পৰিষদ বুলিয়ে জনা গৈছিলে তো অপশন 3 ইজ দ্য কাৰেক্ট আনসাৰ নেক্সট কুৱেশ্চনটোলৈ যাওঁ কুৱেশ্চন নম্বৰ 20 সুধিছে হোৱাট লেড দ্য ডিক্লাইন অফ দ্য মৌৰ্যান এম্পায়াৰ মৌৰ্য সাম্ৰাজ্যৰ পতনৰ কাৰণ কি আছিল অপশন এ ফৰেইন ইনভেনশ্যন বিদেশী আক্ৰমণ অপশন 2 উইক ছাকচেছৰ দুৰ্বল উত্তৰাধিকাৰী অপশন 3 ইকনমিক ডাউনফল অৰ্থনৈতিক পতন এণ্ড অপশন 4 নেচাৰেল ডিজাষ্টাৰ প্ৰাকৃতিক দুৰ্যোগ তো কাৰেক্ট আনসাৰটো হ'ব অপশন 2 উইক ছাকচেছৰ মানে দুৰ্বল উত্তৰাধিকাৰী অশোকৰ পিছৰ পৰা তাৰপিছতে মানে বৃহদাৰ্থলৈকে ঠিকে আছিলে বৃহদাৰ্থৰ পিছৰ পৰা মানে বৃহদাৰ্থৰ
লৈকে মানে যেনে তেনে বৰ্তি আছিলে, কিন্তু বৃহদাৰ্থৰ দিনত মানে সাংঘাতিক ধৰণে পতন হ'ল। আৰু তেওঁলোকৰ সেই তাৰ মূল কাৰণটোৱে হৈছিলে উইক ছাকচেছৰ। তাৰমানে তেওঁলোকৰ যিখিনি উত্তৰাধিকাৰী আছিলে, অশোকৰ পিছৰ পৰা আৰু যিখিনি উত্তৰাধিকাৰী তেওঁলোকৰ আছিলে, সেই উত্তৰাধিকাৰীখিনি মানে বৰ এটা ঠিক নাছিলে, তেওঁলোক বৰ শক্তিশালী বিধৰ নহয়, তেওঁলোক মানে দুৰ্বল আছিলে। আৰু তেওঁলোকক মানে কি হৈছিলে, মন্ত্ৰী পৰিষদেহে বেছিকৈ পৰিচালনা কৰি আছিলে। গতিকে দুৰ্বল উত্তৰাধিকাৰীটো পতনৰ, মৌৰ্য সাম্ৰাজ্যৰ পতনৰ প্ৰধান কাৰণ আছিলে। তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন 2, উইক ছাকচেছৰ। চ' আজি আমি ইয়াত ইম্পৰ্টেণ্ট 20টা কুৱেশ্যন ডিছকাশ্যন কৰিলোঁ ADRE কাৰণে, লগতে আদাৰ কম্পিটিটিভ এক্সামৰ কাৰণে এইবিলাক কুৱেশ্যন ইম্পৰ্টেণ্ট হয়। আমি ইয়াত আজি 20টা কুৱেশ্যন ডিছকাশ্যন কৰিলোঁ, আৰু নেক্সট ভিডিঅ'টো ইয়াৰ পৰৱৰ্তী যিখিনি কুৱেশ্যন আছে, ইম্পৰ্টেণ্ট কুৱেশ্যন আছে, ইম্পৰ্টেণ্ট চেপ্টাৰ ইম্পৰ্টেণ্ট কুৱেশ্যনছখিনি আছে, আমি সেইখিনি ডিছকাশ্যন কৰিম। গতিকে আপোনালোকে আমাৰ ভিডিঅ'সমূহ চাই থাকিব, লগতে লাইক কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকে আপোনালোকৰ বন্ধুবিলাকলৈ শ্বেয়াৰো কৰি দিব।